নমস্কাৰ স্বাগতম জনাইছো মই চক্ৰপাণী পৰাশৰ আৰু মোৰ বিশেষ অনুষ্ঠান এখন টেক আৰু এখন টেকৰ আজিৰ মোৰ অতিথি হৈছে সঞ্জয় কোন সঞ্জয় আসলতে সকলোৱে চিনি পায় তেখেতক নীল আকাশ বুলি সঞ্জয় নহয় সঞ্জয় মোৰ বন্ধু আছিল আৰু এতিয়া হে সঞ্জয় নীল আকাশ হিচাপে পৰিচিত সমগ্ৰ অসমত হদিয়াৰ পৰা ধুবুৰীলৈকে এতিয়া ব্যস্ত সঞ্জয় অৰ্থাৎ নীল আকাশ স্বাগতম জনাইছো ধন্যবাদ যথেষ্ট ব্যস্ত আৰু ইটোৰ পিছত হিটো আপোনাৰ জনপ্ৰিয় গীত আমি শুনি আছো আৰু ভাল লাগিছে এই কাৰণে আপুনি মোৰ বন্ধু এসময়ৰ আৰু আজি আপোনাক অসমৰ ৰাইজে বিচাৰিছে বিহুৰ বতৰ চলি আছে কেনেকুৱা প্ৰথমতে তোমালৈ একচুৱেলি মানে শ্ৰদ্ধা জনাইছোঁ আৰু সেয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ যে তোমাৰ অনুষ্ঠানটোত মোক মাতিলা আৰু বিহুৰ বতৰ যিহেতু মনবিলাক ৰঙীন হৈ আছে চবৰে আটাইকে বিহুৰ শুভেচ্ছা যাচিলোঁ পলমকৈ হ'লেও আৰু এনেকৈ ব্যস্ত হৈ আছোঁ শ্ব'জবিলাক লৈ পেলাই এটা সময় আছিল মাঘৰ বিহুৰ সময়ত মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল খুব জনপ্ৰিয় এটা গীত এতিয়া বহাগৰ সময়তো একেই মাছলৈ গৈছিলোঁ এটাও নাপালোঁ খুব এটা জনপ্ৰিয় গীত আৰু প্ৰতিটো ফেষ্টিভেলৰ সময়ত সেয়া বহাগ বিহুতেই হওক মাঘ বিহুতেই হওক বা যিকোনো সময়তে এটা গান জনপ্ৰিয় হোৱাৰ আঁৰৰ কাহিনীটো কি এটা গান জন্ম হোৱাৰ আৰু জনপ্ৰিয় হোৱাৰ আঁৰত বহুতো কাহিনী থাকে অকল মই গানটো গাইছোঁ কাৰণে মোৰে যে গোটেইখিনি ইনভলভমেণ্ট আছে তেনেকুৱা নহয় আপোনালোকে ইয়াত দেখিলে গম পাব গোটেইবিলাক ল'ৰা একদম প্ৰত্যক্ষভাৱে জড়িত গানটোৰ লগত বা গোটেই এলবামটোৰ লগত আৰু চবৰে কষ্টৰ ফলত আজি শুনি ভাল পাইছে ৰাইজে এবাৰ চিনাকি কৰি দিয়ক আৰু তাৰপিছত গান শুনিম আপোনাৰ সতীৰ্থ অ'কে এফালে ঢোল বজাইছে মোৰ খুব প্ৰিয় বন্ধু বিপ্লৱ দেই বাঁহী বজাইছে এই বিতুপন কোঁৱৰ গীটাৰ বজাইছে আমাৰ এইফালে বিকাশ গগৈ আৰু এইফালে ঢোলক পাৰ্কিশ্যনত মোক সহযোগ কৰি আহিছে জগত গগৈ আৰু দ্য লাষ্ট বাট নট দ্য লিষ্ট উজ্জ্বল আৰং আপোনালোকে হয়তো নামটোৰ শুনিছে আমাৰ গোটেই গানবিলাকৰ সংগীত পৰিচালনাৰ দায়িত্বত তেওঁ থাকে খুব সুন্দৰ আৰু আজি আমি এঘণ্টা আপোনাৰ গীত শুনিম জনপ্ৰিয় গীত শুনিম নিশ্চয় আৰম্ভণি কোনটো আমি নতুনকৈ গান এটা কৰিছোঁ এবাৰ আচলতে গানটো বহুত পুৰণি তুমি গম পোৱাই তোমাৰ ৰুমতে কৰা গান আৰু গানটো আহি এইবাৰ সাহস কৰিছোঁ অসমৰ ৰাইজক অকণমান শুনাইছোঁ আৰু কেনেকুৱা পায় মই নাজানো তথাপিতো আমি চেষ্টা কৰিছোঁ গানটো গামোচাক লৈ কৰিছিলোঁ গানটো গতিকে তেনেকৈ অকণমান শুনি চাওঁ ভাল লাগিব গামোচা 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 ৰঙা বগা সূতাৰে মেলা শিপিনীৰে হাতৰে খেলা ৰঙা বগা সূতাৰে মেলা শিপিনীৰে হাতৰে খেলা গামোচা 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 তুমি মৰমৰে আদৰৰে অসমৰে হেঁপাহৰে তুমি মৰমৰে আদৰৰে ৰঙৰ মাজতো আশাৰ বুৰণি অসমৰ বতৰা দিয়া দূৰ দূৰণি নিজৰে নীৰৱে অকলে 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 গামোচা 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 ৰঙা বগা সূতাৰে মেলা শিপিনীৰে হাতৰে খেলা ৰঙা বগা সূতাৰে মেলা শিপিনীৰে হাতৰে খেলা গামোচা গামোচা
গামোচা গামোচা ধন্যবাদ এয়া নীল আকাশৰ গামোচা নীল নোটবিলাক আপুনি সুন্দৰভাৱে আপুনি লগায় আৰু সম্ভাৱনা নহয় আপুনি এতিয়াই জনপ্ৰিয় আৰু মই কেইটামান কথা ক'ম আপোনাক কিছু সময়ৰ পিছত আপুনি ভাল পাব আৰু দৰ্শকেও সেইটোৱে বিচাৰে যিখিনি মই দৰ্শকৰ পৰা মন্তব্য লৈছোঁ লগতে আপোনাৰ যিটো সুৰ আৰু কথাবোৰ এটা নতুন ট্ৰেণ্ড আহি আছে নেকি আচলতে অসমত নীল আকাশৰ ট্ৰেণ্ড জুবিনৰ ট্ৰেণ্ড তাৰপিছত নীল আকাশৰ ট্ৰেণ্ড নাই মই নাজানো কি ট্ৰেণ্ড আহিছে বা আহিব কিমান সম্ভাৱনা মই নাজানো কিন্তু যিমান পাৰোঁ আমি আটাইবিলাকে একেলগে হয় কষ্ট কৰিছোঁ নাজানো কি কৰিব পাৰিম একো তেনেকৈ ভাবা নাই কিন্তু সদায় কিবা এটা অকণমান হ'লেও পৃথককৈ অকণমান ভাল কিবা এটা কৰাৰ চেষ্টা কৰি আছোঁ যদি ৰাইজে আশীৰ্বাদ কৰে নিশ্চয় কিবা এটা কৰিব পাৰিম গামোচা যিটো গান আপুনি গালে অকণমান চালচাৰ ফিল এটা আছে নেকি এইটো একচুৱেলি আমেৰিকান যিবিলাক কাণ্ট্ৰি চং তেনেকুৱা গানবিলাক মই টিভিতে শুনা পাইছিলোঁ আৰু এই শুনা বস্তুটো কেতিয়াবা থাকি যায় ব্ৰেইনত আৰু এনেকুৱা কেইবাটাও থিম লৈ পেলাই কৰি চাইছিলোঁ গানটো কিন্তু এট লাষ্ট আমি ডিচাইড কৰিলোঁ যে গামোচাক লৈহে কৰিব পৰা যাব গানটো আৰু সহজ সৰল কথা কিছুমান আমাৰ গামোচাখনৰ কথা কেনেকৈ গামোচাখন অসমীয়া পৰিচয় কেনেকৈ গামোচাৰ মাজত ৰং শিপিনীৰ ব্যস্ততা এই গোটেইখিনি কথা সাঙুৰি অকণমান থুলমূলকৈ লিখিবলৈ চেষ্টা কৰিছোঁ ধন্যবাদ নীল এইখিনিতে কওঁ যে নীলৰ এটা জনপ্ৰিয় গীত এইটো বৰ্ষৰ মাছলৈ গৈছিলোঁ আৰু মোৰ সৌভাগ্য মোৰ অনুষ্ঠানত নীলে আজি সেই গানটোৰ ভিডিঅ'টো মুক্তি দিব বিচাৰিছে নহয় মোৰ অনুৰোধ সাপেক্ষে মুক্তি দিব আৰু মই এই মুহূৰ্তত আপোনালোকক সেই ভিডিঅ'টো দেখুৱাব বিচাৰিছোঁ প্ৰথমবাৰৰ বাবে মোৰ অনুষ্ঠানত নীলৰ মাছলৈ গৈছিলোঁ ভিডিঅ' এবাৰ চাই লওক মাছলে গৈছিলোঁ এজনীও নাপালোঁ ঘৰলৈ আহি মই নিমখ ভাত খাই দিলোঁ এজনী ছোৱালী মই বহুত ভাল পাইছিলোঁ এটালৈ পলাই গ'ল এচুমাও নাপালোঁ হেনো দিনে ধৰি মদ খাব শিকিলোঁ ভাং খাব শিকিলোঁ আনৰে চকুতে বেয়া ল'ৰা হ'লোঁ মই কলেজলৈ গৈছিলোঁ ডাঙৰ মানুহ নহ'লোঁ ঘৰলৈ আহি মই খেতিতে ধৰিলোঁ আকৌ এজনী ছোৱালীৰ প্ৰেমতে পৰিলোঁ তাই হেনো প্ৰফেচৰ পাছতহে গম পালোঁ হেনো দিনে ধৰি মদ খাব শিকিলোঁ ভাং খাব শিকিলোঁ আনৰে চকুতে বেয়া ল'ৰা হ'লোঁ মই গৈছিলোঁ চালানী শাক দেখিলোঁ বাইধা পধে কিয়া বুটলিয়া আনিলোঁ সঁচাই আৰু তাৰে প্ৰেমতে মিছাতে পৰিলোঁ বুকুৰে লগৰী গাঁৱতে
পাই গলুম হেনো দিনে ধৰি মদ খাব দিলুম ভাং খাব দিলুম নতুনকৈ জীৱনৰ পাতনি মেলিলুম পাতনি মেলিলুম এয়া আছিল মাছলৈ গৈছিলুং ভিডিঅ' খুব সুন্দৰ আৰু বহু দিনৰ মূৰত কোনে অভিনয় কৰিলে মই কৰিলোঁ আৰু আৰু আইমি বৰুৱা সুদীৰ্ঘ মানে গেপ এটাৰ পিছত তাই এনেকৈ ভিডিঅ' চঙত ফাৰ্ষ্ট টাইম এক্টিং কৰিছে আৰু তাই এগ্ৰি যে কৰিলে ত' থেংকছ টু হাৰ এণ্ড অসীমে খুব ধুনীয়াকৈ পৰিচালনা কৰিছে গোটেই ভিডিঅ'টো লগতে অনন্যা আৰু কল্পনা আছে তাহাঁতেও খুব ধুনীয়া মানে কৰিছে গোটেই কামখিনি আৰু গোটেই ভিডিঅ'টো আপোনাক প্ৰমোশ্যন কোনে কৰি আছে প্ৰমোশ্যন গোটেই ভিডিঅ'টো একচুৱেলি ছনী মিউজিক ইণ্ডিয়াই কৰিছে গানটো আৰু তেওঁলোকে এগ্ৰিমেণ্ট ৱাইজ গানটো ভিডিঅ'টো তেওঁলোকে কৰিছে গতিকে সেই তেনেকৈ আগবাঢ়িছোঁ নীল অনুৰোধ আছে ভিডিঅ'টো চাইছোঁ গানটো শুনিছোঁ সকলোৱে শুনিছে বাৰে বাৰে শুনিছে মোৰ অনুষ্ঠানত এবাৰ গুণগুণাই দিলে ভাল লাগিব আচ্ছা এতিয়া তেনেকুৱা কোনো হেৰি নাই তথাপিতো যিমানখিনি পাৰোঁ এনেকৈ মই গাই দিছোঁ অকণমান এইটো একচুৱেলি এটা ফেইলিয়াৰ ল'ৰা এটাক লৈ পেলাই কৰা গান মোৰ বন্ধু ৰিদীপ ৰংকিতে লিখিছে গীতটি আৰু সংগীত কৰিছে উজ্জ্বল দাই গাই দিছোঁ গীতটি মাছলে গৈছিলোঁ এজনীও নাপালোঁ ঘৰলৈ আহি মই নিমখ ভাত খাই দিলোঁ এজনী ছোৱালী ঐ বহুত ভাল পাইছিলোঁ ঐ এটালৈ পলাই গ'ল এচুমা নাপালোঁ হেনো দিনে ধৰি মদ খাব শিকিলোঁ ও ভাং খাব শিকিলোঁ ঐ আনৰে চকুতে বেয়া ল'ৰা হ'লোঁ ও বেয়া ল'ৰা হ'লোঁ মই কলেজলে গৈছিলোঁ ডাঙৰ মানুহ নহ'লোঁ ঘৰলৈ আহি মই খেতিতে ধৰিলোঁ আকৌ এজনী ছোৱালী প্ৰেমতে পৰিলোঁ তাই হেনো প্ৰফেচৰ পাছতহে গম পালোঁ হেনো দিনে ধৰি মদ খাব শিকিলোঁ ভাং খাব শিকিলোঁ ঐ আনৰে চকুতে বেয়া ল'ৰা হ'লোঁ ও বেয়া ল'ৰা হ'লোঁ মই থেংক ইউ নীল ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মাছলৈ গৈছিলোঁ এটাও নাপালোঁ এটা বিফল ল'ৰাৰ কাহিনী খুব সুন্দৰভাৱে আপুনি সজাইছে আপুনি বিফল হৈছিল কেতিয়াবা সেইটো মোৰ কাহিনী গোটেইটো মই বিফল হোৱাৰ কাৰণে গানটো হৈছে আচলতে আপুনি সঞ্জয় আছিল সঞ্জয়ৰ পিছত নীল আকাশ হ'ল গানৰ পৰিৱৰ্তনে বা নামৰ পৰিৱৰ্তনে জনপ্ৰিয় হোৱাৰ আঁৰৰ কাহিনী নেকি এইটো নীল আকাশ কিয় হ'ল একচুৱেলি 2010ৰ শেষৰ ভাগত কৃষ্ণদাৰ ৰাংঢালীত মই গাইছিলোঁ গান আৰু তাতে গানটোত মই গম পোৱা নাছিলোঁ যে গানটো ৰিলিজ হ'ব একচুৱেলি মোৰ ভইচত এইটো জুবিন গাৰ্গে গোৱা কথা আছিলে তাৰপিছত তেওঁলোকে ডিচাইড কৰিলে মই তেতিয়া ঘৰত আছিলোঁ তিনিচুকীয়াত ইয়াৰ পৰা গাই পেলাই মই তিনিচুকীয়া গ'লোঁ বিহুৰ সময় নতুন বছৰৰ সময় একচুৱেলি ডিচেম্বৰ ফাৰ্ষ্ট উইক এনেকুৱা সময়ত তাৰপিছত মই গমেই নাপাওঁ মোৰ নামটো চেঞ্জ হ'ল বা মোৰ গানটো মানে ইনক্লুড কৰিলে যে পিছতে ফোন কৰি পেলাই কৈছে তোৰ গানটো দি দিছোঁ বুজিছ খালি তোৰ নামটো চেঞ্জ কৰি দিছোঁ তই চাই ল'বি কোনে কৰিলে কৃষ্ণদাই কৰিলে আৰু কুশল কৃষ্ণ দেৱগোস্বামী তেওঁ চাই দিছিলে নামটো আৰু মোৰ কেইজনমান শুভাকাংক্ষী তেওঁলোকে লগ দিছিল আৰু নামটো ঠিক কৰাত
আৰু তাৰ পাছৰ পৰা আজি এই কথা পাতিছোঁ আৰু এনেকৈ মানে নামটো চাই দিছিল মানে শুৱনিত চাই দিছিল সেনেকৈ কিবা কিবি কৰিছিলে আৰু বিশ্বাস কৰে ভগৱান শুৱনি এইবিলাক ভগৱানটো খুবেই বেছি বিশ্বাস কৰোঁ মই আৰু নিজেই ভগৱান থকা জেগাতে থাকোঁ মই বৰডুবিত তাতে শিৱৰ মানে বাসস্থান বুলিয়ে কওঁ আমি গতিকে বিশ্বাসটো খুব বেছি নিশ্চয় আৰু সেইকাৰণে চাগে আপোনাৰ উন্নতি হৈছে আমি আশা কৰিছোঁ ভাল লাগিছে আচ্ছা তোমাৰ যে হোৱা নাই তোমাৰ হোৱা নাই নেকি সকলোৰে হৈছে আমি সকলোৰে আশা কৰিছোঁ সকলোৰে উন্নতি হওক আৰু ভগৱানে সকলোকে লগ দিয়ক তাকে প্ৰাৰ্থনা জনাইছোঁ ভগৱানৰ ওচৰত তুমি ইমান ধুনীয়াকৈ আগবাঢ়ি আহিছা আগতে কেনেকৈ আছিলোঁ তুমি নিজে জানা তুমি মই কেনেকৈ আছিলোঁ তুমি গম পোৱা গতিকে আগবাঢ়িছোঁ লাহে লাহে আৰু আগবাঢ়িব লাগিব নিশ্চয় নীল আৰু এটা আপোনাৰ গান এই বৰুৱাৰ জীয়েকৰ এনেকুৱা ধৰণৰ গান আৰু গানবিলাক অলপ বেলেগ অলপ ব্যতিক্ৰমী মই সেইকাৰণে কৈছোঁ এটা নতুন ট্ৰেণ্ড আহি আছে নেকি নীল আকাশে আমাৰ এটাই মটো থাকে গানটো যেতিয়া কৰোঁ এইবিলাক গান দেই আমি সাধাৰণতে বেলেগ ধৰণৰ গান কিছুমানো কৰি আছোঁ যদিও এনেকুৱা গানবিলাক ফেষ্টিভ ছিজনৰ কাৰণে যিবিলাক গান কৰোঁ সেই গানবিলাকৰ অন্তৰালত আমি সদায় এটা কথাই ভাবোঁ যে গানবোৰ শুনি যিবিলাক ৰাইজ আছে তেওঁলোক এটলিষ্ট অলপ সময়ৰ কাৰণে হ'লেও 3 মিনিট 4 মিনিট হ'লেও ফূৰ্তি কৰক হাস্যভংগৰ কিছুমান ৰসৰ কথা সংযোজন কৰি পেলাই আমি অকণমান ধেমেলীয়া কিছুমান নাম বা ধেমেলীয়া কিছুমান সুৰ সংযোজন কৰি পেলাই নতুনকৈ কৰাৰ চেষ্টা কৰিছোঁ আৰু সেইটো কাৰণে হয়তো বহুতে কয় সাহিত্য নাই গানবিলাকত বহুতে সমালোচনাও কৰে আৰু এট দ্য ছেইম টাইম বহুতে ভালো পায় গতিকে আমাৰ এটাই উদ্দেশ্য যে অকণমান সময়ৰ কাৰণে দুখে ভাগৰে অহা যিবিলাক মানুহ আছে গানটো শুনি এটলিষ্ট অকণমান ৰিলেক্স ফিল কৰে সোৱাদ সকলোৰে বেলেগ বেলেগ হয় হয় নীল আকাশে ইয়াৰ পিছত আৰু ভৱিষ্যত পৰিকল্পনা কি আৰু লগত চাকৰি আছে আপোনাৰ চাকৰিটো চলি আছে চাকৰিটো চলি থাকিব কৰিবই লাগিব ভৱিষ্যতে মোৰ গোটেই টীমটোৱে আমি কিছুমান গান কৰাৰ কথা ভাবি আছোঁ অলপ ছিৰিয়াছ ধৰ্মী গান কিছুমান অলৰেডি কামবিলাক আমি ষ্টাৰ্ট কৰিছোঁ আৰু মোৰ মডাৰ্ণ আধুনিক গীতৰ এলবাম এখন কৰাৰ কথা অলৰেডি হেৰি হৈ গৈছে তাৰে এটা গান মই ৰিলিজো কৰিছোঁ চুমা দিয়ানা বুলি চ' সেই এলবামখনৰ কামো হাতত লৈছোঁ সেনেকৈ আগবাঢ়ি আছোঁ নীল আকাশৰ এটা জনপ্ৰিয় গীত আপোনালোকৰ মাজলৈ লৈ আহিব নীল আকাশে নিজেই এটা চমু বিৰতি লৈছোঁ বিৰতিৰ পিছত পুনৰ উভতি আহিম চাই থাকক মোৰ সৈতে এখন টেক